বাবি, তোমাৰ কিমান টাইম লাগিব কোৱাচোন? মই ৰেডি হলোৱে। যোৱা না তুমি সোনকালে ৰেডি হোৱা। কালি তোমাক কৈছিলোঁচোন মাহঁতে মোক সোনকালে মাতিছে বুলি। আজিতো দেৰিকৈ যাওঁ কথাটো বেয়া নহ'ব জানো। যোৱা, সোনকালে ৰেডি হোৱা আৰু সোনকালে যাওঁ ব'লা। ঘূৰি আহিব লাগিব নহয়। মেঘা, তুমি এনেই মনটো মাৰি আছা। মোচোন কেতিয়াবা ৰেডি হ'লোঁ আৰু ইম্পৰ্টেণ্ট কাম কেইটামান আছিলে কাৰণে কৰি ল'লোঁ। ব'লা এতিয়া গৈ থাকোঁ। আৰু আনেনে ক'ত গ'ল তাইকো কৈ যাওঁ আকৌ। ঠিক আছে, মই পেপাৰখিনি কাটি ল'ম বাৰু। অ'কে অ'কে, অঁ কাইলৈ পাই যাব। ঠিক আছে, ৰাখোঁ। অনন্যা, মা, তুমি ঘৰলৈ কেনেকৈ আহিলা? তুমিতো জেলতহে আছিলা। আৰু মই জনাত দাদাইতো তোমাক জেলৰ পৰা উলিয়াই অনা নাই। তেন্তে অনন্যা, মই জানো তুমি মোক ইয়াত এনেকৈ দেখি আচৰিত হৈছা, কিন্তু আচৰিত হ'বলগীয়া কোনো কথা নাই। মই সকলোবোৰ কথা তোমালোকক ক'ম। পিছে আদি আৰু মেঘা ক'ত আছে? আদি মেঘা, ডাঙৰ বা, বা আদি, মা ঘৰত? বোলা সোনকালে। মা, তুমি ঘৰলৈ কেনেকৈ আহিলা কোৱাচোন? কোনে উলিয়ালে জেলৰ পৰা তোমাক? মইতো যোৱা নাছিলোঁ। নে মামাৰ দৰে তুমি জেলৰ পৰা পলাই আহিছা? মা, সঁচা কথা কোৱা, নহ'লে কিন্তু মোৰ আৰু খং উঠিব। আদি, মই জানো তুমি মোক এতিয়াও মাফ কৰিব পৰা নাই, আৰু মই জেলৰ পৰা পলাই অহা নাই। আদি, তোমাক সঁচাকৈ কৈছোঁ, তোমাক কিমান দিনৰ মূৰত যে দেখিছোঁ মোৰ মনটো এতিয়াহে ভাল লাগিছে। আদি, মই তোমাক কথা দিছোঁ, মই যি ভুল কৰিলোঁ আৰু তেনেকুৱা ভুল আগলৈ কেতিয়াও নকৰোঁ। কিন্তু প্লিজ আদি, মোক মাফ কৰি দিয়া, খং নকৰিবা মোক। আচলতে মই জানিছিলোঁ তুমি মোক জেলৰ পৰা ঘৰলৈ কেতিয়াও নানা, সেইকাৰণে মিষ্টাৰ চৌধুৰীয়ে মোক উলিয়াই আনিছে। আদি, মোক মাফ কৰিব পাৰিবানে? প্লিজ খং নকৰিবা। মেঘা, মই জানো মই তোমাক বহুত দুখ দিলোঁ। প্লিজ মেঘা, মোক মাফ কৰি দিয়া। তুমি আদিক বুজোৱাচোন মই যি ভুল কৰিলোঁ তেনেকুৱা ভুল আৰু আগলৈ কেতিয়াও নকৰোঁ। প্লিজ মেঘা, মই জানো তুমি মোক মাফ কৰিব পাৰিবা। আদিক কোৱাচোন মোক মাফ কৰিবলৈ। মা, দুখ নকৰিবচোন, মই সেইবোৰ কেতিয়াবাই পাহৰিলোঁ। আৰু মই জানো মই যেনেকৈ আপোনাক মাফ কৰিছোঁ আদিও মাফ কৰিব। আদি, প্লিজ মাক মাফ কৰি দিয়া, তোমাৰ মা হয়, সেয়া তুমি কেতিয়াও নাপাহৰিবা। মিষ্টাৰ বিক্ৰম, মোৰ কিন্তু আপোনাৰ ছোৱালী বিৰাট পচন্দ হৈছে। এতিয়া আৰু সোনকালে বোৱাৰী কৰাহে কথা নে কি কয়? অঁ, ঠিকেইতো, আৰু আমি ভালহে পাওঁ আকৌ। আপোনাৰ ঘৰৰ বোৱাৰী হ'ব মোৰ আস্থা, সেইকাৰণে দেৰি কৰি লাভ নাই আৰু এনেকুৱা কামত। পিছে ল'ৰা ছোৱালীহালক অলপ কথা পাতি পাতিব লাগে আৰু অকলশৰীয়াকৈ, নে কি কয়? মাতি দিয়ক আপোনাৰ ছোৱালীজনীক। অঁ, ঠিকেইতো, ৰেখা, আস্থাক মাতি দিয়া আকৌ। আস্থা, আস্থা, ওলাই বাহিৰলৈ। আস্থা, কি হ'ল? তুমি মনে মনে আছা যে, কিবাটো কোৱা আকৌ, অথনিৰ পৰা মই কৈ আছোঁ তোমাক। মই কিন্তু জনা নাছিলোঁ দেই তুমি মোৰ কাৰণে লাজ কৰা বুলি, আজিহে গম পাইছোঁ। নাই নাই, মই লাজ নকৰোঁ দেই। এতিয়া তুমি কোৱাচোন, বিয়াৰ পিছত মই ক'ম, তুমি শুনিবা আকৌ। ৱাহ, হয় নেকি? ঠিক আছে তেন্তে, বিয়াৰ পিছত মই শুনিমেই আৰু তোমাৰ কথা। পিছে বিয়ালৈ আৰু বেছিদিন নাই, পাপাইটো ক'লেই যিমান সোনকালে পাৰোঁ বিয়াখন সিমান সোনকালে কৰাব। কি কৰোঁ মই এতিয়া, টেনশ্যনৰ ওপৰত টেনশ্যন হৈ গৈছে। ইফালে মাও ঘৰলৈ আহিল, মা যদি কেনেবাকৈ ৰাহুলৰ কথাটো গম পায় তেতিয়াতো বহুত ডাঙৰ প্ৰব্লেম হৈ যাব। নাই, আগতে যি হ'ল হ'ল, এতিয়া আৰু তেনেকুৱা হ'ব দিব নোৱাৰি। ৰাহুলক মই কেতিয়াও মাফ নকৰোঁ, আৰু মই জানো দাদায়ো ৰাহুলক একচেপ্ট নকৰে। কিবা এটা কৰিব লাগিব, কোনে হেল্প কৰিব মোক? মেঘাকো ক'ব নোৱাৰোঁ, মেঘা যদি দাদাক কৈ দিয়ে তেতিয়া হ'ল আৰু। আস্থা, হ'ব দিয়া, মন বেয়া নকৰিবা, মেঘাক বেলেগ এদিনা লগ কৰি ল'ম। এতিয়াতো এনেও আহিয়ে থাকিম তোমাক লগ কৰিবলৈ। আৰু মেঘাটো আহিম বুলি কৈছিলেইচোন, প্ৰব্লেম হোৱাৰ কাৰণে আহিব নোৱাৰিলে। হ'ব দিয়া, সেইবোৰ কথা ভাবি মন বেয়া নকৰিবা। শুনা, তুমি সদায় হাঁহি থাকিবা দেই, তেতিয়াহে ভাল লাগে আকৌ। মা, আপোনাৰ কাৰণে জুচ আনিছিলোঁ, লওক খাই লওক। মেঘা,
এইবোৰ কিয় আনিব লাগে মোৰ কাৰণে? মই তোমাক কৈছিলোঁ জানো মোৰ কাৰণে জুচ লৈ আনা বুলি। তুমি যে সঁচাকৈ মোৰ কিমান খিয়াল ৰাখা, মই বহুত লাগে জানা মেঘা, তোমাৰ নিচিনা বোৱাৰী পাইছোঁ। কিন্তু মেঘা, মোৰ এটা কথাৰ কাৰণে বহুত দুখ লাগিছে। তুমি আজি ঘৰলৈ যাম বুলি কৈছিলা নহয়, কিয়নো নগ'লা কোৱাচোন? যাব লাগিছিল, ইমান ধুনীয়াকৈ ওলালা, আকৌ মোৰ কাৰণে ৰৈ গ'লা। হ'ব দিয়ক মা, আপুনি আৰু দুখ কৰি থাকিব নালাগে, মই বেয়া পোৱা নাই নহয়। আজি যাব নোৱাৰিলোনো কি হ'ল, মই মাক ফোন কৰি ক'লোৱেই, সেইকাৰণে পৰহিলৈ মানে যাম। আদি, তুমি মোৰ ওপৰত খং কৰি আছা ন মই মাক মাফ কৰাৰ কাৰণে? আদি, যি হ'ল পাহৰি যোৱাচোন সেইবোৰ, চোৱা সেয়া তোমাৰ মা হয়। আৰু মাৰ ওপৰত যদি এনেকৈ খং কৰি থাকা, ভাল লাগিব জানো কোৱাচোন? প্লিজ আদি, খং নকৰিবা প্লিজ। মেঘা, তুমি মানুহক বেছি বিশ্বাস কৰা আৰু বেছি ভাল পোৱা, সেইটোৱে তোমাৰ ডাঙৰ ভুল। প্লিজ মেঘা, মোৰ চকুৰ আগৰ পৰা এতিয়া আঁতৰি যোৱা, মই এতিয়া কাৰো লগত কথা পাতিব বিচৰা নাই। উফ, আজিহে মনটো ভাল লাগিছে, কিমান দীঘলকৈ যে উশাহটো ল'ব পাৰিছোঁ। মইতো জানোৱেই মা, শ্যামলী কাকতি ইমান সোনকালে সলনি হোৱাটো সহজ নহয়। অনন্যা, তুমি? অঁ মই। কিয়, আচৰিত হৈছা? মা, তুমিতো জানাই মই যদি কিবা এটা কথা কওঁ নহয়, সেইটো ভাবি চিন্তিয়ে কওঁ। মা, তুমি জেলৰ পৰা কেনেকৈ ঘৰলৈ আহিলা মই সকলো কথাই গম পাওঁ, চিন্তা নকৰিবা। দাদাক মই নকওঁ, কিন্তু মেঘাৰ লগত যদি তুমি কিবা কৰিবলৈ চেষ্টা কৰা, তেতিয়া কিন্তু সকলো কথা মই দাদাক ক'ম। কেতিয়া ক'ম, কেনেকৈ ক'ম, সেয়া কিন্তু তুমি গমেই নাপাবা। তুমি মোক চেলেঞ্জ কৰিছা শ্যামলী কাকতিক, ভালেই হ'ল, সকলোবোৰ কথা তুমি গম পাইছা। অন্তত কোনোবাটো এনেকুৱা আছে যিয়ে মোৰ ৰুলছবোৰ ফ'ল' কৰে। বা, তই প্লিজ বেয়া নাপাবি, মই আজি ঘৰলৈ যাবই নোৱাৰিলোঁ, তইতো গম পাইছই মা আজি ঘৰলৈ আহিল। প্লিজ বা, মই পৰহিলৈ মানে চিয়'ৰ যাম, মই আজি তোক কথা দিছিলোঁ কিন্তু কথা ৰাখিব নোৱাৰিলোঁ। মেঘা, হ'ব দে, এইকেইটা কথা কিন্তু আৰু কিমান কৈ নাথাকোঁ, মই কৈছোঁ নহয় মই তোক বেয়া পোৱা নাই বুলি। হ'ব দে, পৰহিলৈ আহিবি, আজি তোৰ প্ৰব্লেম হোৱাৰ কাৰণে আহিলি, মই সেয়া বুজি পাইছোঁ আৰু মায়ে তোক বেয়া পোৱা নাই। এতিয়া এনেকৈ দুখ কৈ নাথাকিবি, নহ'লে কিন্তু তোৰ লগত মই কথাই নাপাতিম। ঠিক আছে বা, তই কৈছোঁ যেতিয়া মই দুখ নকৰোঁ, কিন্তু তই মোৰ লগত কথা নাপাতাকৈ নাথাকিবি, নহ'লে জানই নহয় মই কান্দি দিম। পিছে ভিনদেউক কেতিয়া লগ পাম বাৰু? আজি লগ পালোৱেইহেঁতেন, কিন্তু উপায় নাই আৰু।